নমস্কার বন্ধু বান্ধৱীসকল, আজি মই যাব ওলাইছোঁ মোৰ এগৰাকী বান্ধৱীৰ ঘৰত। বহুত ভাল বান্ধৱী হয়। আজি মানে তাই ঈদৰ কাৰণে মোক ঈদৰ নিমন্ত্ৰণ দিছে। আজি ইছলাম ধৰ্মৰ লোকসকলৰ পবিত্ৰ ৰমজানৰ ঈদ উল ফিতৰ। ছ' মই এতিয়া বান্ধৱীগৰাকীৰ ঘৰত যাব ওলাইছোঁ, এতিয়া ৰেডি হৈছোঁ। ত' বলক আপোনালোকে ভিডিঅ'টো চাই থাকক শেষলৈকে। আৰু ঈদত মানে তেওঁলোকে কি কি কৰে বা কেনেকুৱা মানে হয় এইবিলাক দেখুৱাই থাকিম। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণ চাই থাকিব। গাইজ, আজি মই প্ৰথমবাৰৰ কাৰণে এইটো এটা নতুন পদক্ষেপ ল'লোঁ হাতত। মানে সৰু সৰু গছপুলিবোৰ কফি কাপ বা গ্লাছত এনেকৈ থৈ দিলে ধুনীয়া দেখি। আজি মই এইটো মোৰ বান্ধৱী ঈদৰ শুভেচ্ছাস্বৰূপে দিবলৈ ওলাইছোঁ। কেনেকুৱা লাগিছে গাইজ জনাবচোন কমেণ্ট কৰি। পবিত্ৰ ঈদত দুখীয়াক দান কৰাটো নিয়ম, আৰু সকলোৱে ভেদভাৱ পাহৰি এক সমৃদ্ধিৰ দোলেৰে বান্ধ খাই এই ঈদটোতে। يتتعديت بهذا الإمام متواجها إلى جهة الكعبة الشريفة. الله أكبر الله أكبر كوي كندر হাত উঠাবো চক। গোৱালপাৰাৰ অৱস্থিত ধূপধৰা নামৰ জেগাখিনিত এয়া ঈদৰ আয়োজন কৰা হৈছে। এয়া ইমান ধুনীয়াকৈ সজাইছে। এতিয়া দুপৰীয়া টাইম, তাৰমানে এতিয়া মানুহ নাই, এতিয়া সন্ধিয়া হ'ব। ৰাতিপুৱাৰ ভাগত হৈছিলে আৰু সন্ধিয়া হ'ব। ফাইনেলি গাইজ মই আহি গ'লোঁ এতিয়া বান্ধৱীৰ ঘৰত। এতিয়া মানে খাম আৰু ঈদ। ফাইনেলি গাইজ মই ফ্ৰেণ্ডৰ ঘৰত আহি পালোঁ। এতিয়া অকণমান কথা বতৰা পাতোঁ, তাই শুভেচ্ছা দিওঁ। গাইজ মোৰ বান্ধৱীজনীৰ ড্ৰয়িং ৰুমটো একদম ঈদৰ কাৰণে খুব ধুনীয়াকৈ সজাইছে। এয়া খুব সুন্দৰ চাকিবিলাক থৈ দিছে। বুক চেল্ফ বহুত ধুনীয়া লাগে। গাইজ ফাৰ্ষ্টতে আনি দিলে ইয়াত পিঠা, গুল্লা, পায়স, খিচুৰি, চিংৰা। বান্ধৱীজনী হাই, আৰু আজি এওঁলোকে মোক নিমন্ত্ৰণ কৰিছে ঈদৰ কাৰণে। এতিয়া তুমি অকণমান ঈদৰ বিষয়ে কৈ দিয়াচোন, ঈদ উল ফিতৰৰ বিষয়ে কৈ দিয়া অকণমান। আজি উপলক্ষে আমি এইটো বনাইছোঁ বিৰিয়ানী, এইটো বিরিয়ানি বনাইছোঁ, এইটো চিকেন কিমা, চিকেন রোস্ট, এইটো মটন কারি, আর পায়স বনালো, পিঠা, দুই ধরনের পিঠা বনালো। ঠিক আছে, রোজা রাখিছিলাম গোটেই রোজা রাখিছোঁ এক মাহে। এক মাহ রাখিছা? এমাহ আগতে রাখিছিলা নে এইবারে? নাই নাই, রোজা মই একদম যেতিয়াৰ পৰা দৰকাৰ তেতিয়াৰ পৰা ৰাখি আহিছোঁ। এমাহ পূৰা ৰাখা ৰাখোঁ। ঠিকে আছে। খোৱা খোৱা খোৱা, মই খালো, খাই লোৱা। অকণমান
কি করিলা ঈদত ৰাতিপুৱাৰে পৰা আহিল দিনে হালো ওচৰত আহা কি কি করিলা কই দিয়া অকণমান তোমালোকে ঈদত কি কি করিলা করিলো মানে ঈদ মানে তো আমার খালি খোয়া খোয়া হিতে আরো মেইন মেইন বলা মুখ বনাও খাও এনজয়মেন্ট হলে নাই বিছে ফুল এনজয় হৈছে ন ঈদগাহত গৈ বহুত ভাল লাগিলে সঙ্গে গোটে মাহ মানে ৰমজান মাহৰ পিছত ঈদৰ দিনটো বহুত ভাল লাগে সকলোৱে আৰু মিলা প্ৰীতি চলে আৰু ভেদ ভাৱ পাহৰি ন ঠিক আছে তোমালোকলৈ সকলোলৈ ঈদৰ ইচ্ছা থাকিল আপোনালৈ তো ফ্ৰেণ্ডছ ঈদত উঠা দুখনমান ফটো আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ আপোনালোকে ভিডিঅ'টো নিশ্চয় ভাল পাইছে আৰু যদি ভাল পাইছে তেতিয়াহ'লে লাইক কমেণ্ট আৰু শ্বেয়াৰ কৰিব বাই বাই